হেল্ল' এভৰিৱান মই আজি আপোনালোকক লৈ যাম বুলি ভাবিছোঁ গোলাঘাটত দুগৰাকী বাইদেউক মিলি পিনি খোলা এখন হোটেললৈ আৰু যিখন হোটেলৰ নামটো হৈছে হেৰিটেজ আপোনালোকে নামটো শুনি নিশ্চয় ভাবিছে এইখন হোটেলত নগাসকলৰ ট্ৰেডিশ্যনেল কিবা পোৱা যাবই হয় আপোনালোকে ইয়াত নগাসকলৰ যিখন ট্ৰেডিশ্যনেল থালি সেই থালিখনৰ জুতি ল'ম ভাবিলেও ল'ব পাৰে আৰু এই হোটেলখন আছে গোলাঘাটৰ মদিন টাইৰৰ ফ্ৰণ্টতে আপোনালোকে ৰদালি পইণ্টৰ পৰা সোঁহাতেদি সোমাই আহিলে এই হোটেলখন দেখিবলৈ পাবই আৰু প্ৰথমতে মই আপোনালোকক দেখাই দিম বুলি ভাবিছোঁ হোটেলখনৰ ডেক'ৰেশ্যনটো অলপকৈ আৰু লগতে হোটেলখনৰ মেনুখন বাইদেউহঁতে মেনুখন এইদৰে হোৱাইট ব'ৰ্ডত লিখি ৰাখে ইয়াত ভেজ থালিৰ দামটো হৈছে আশী টকা যদিহে আপোনালোকে ফিছ থালি খাব বিচাৰে তেতিয়াহ'লে তাৰ দামটো হৈছে এশ চল্লিছ টকা আৰু লগতে যদি আপোনালোকে চিকেন থালি খাব বিচাৰে অৰ্থাৎ লোকেল তেতিয়াহ'লে তাৰ দামটো হৈছে এশ সত্তৰ টকা আৰু যদিহে আপোনালোকে পৰ্ক থালি খাব বিচাৰে তেতিয়াহ'লে তাৰ দামটো হৈছে এশ ত্ৰিছ টকা আৰু যদিহে আপোনালোকে মাটন থালি খাব বিচাৰে তেতিয়াহ'লে আকৌ তাৰ দামটো হৈছে দুশ টকা আৰু এইফালে দেখিছেনে বাইদেউহঁতে মানে হোটেলখন দুটা ভাগত পাৰ্টিশ্যন কৰি ৰাখিছে এফালে আছামিজ থালি আৰু এফালে হৈছে আপোনাৰ নগাসকলৰ থালি আৰু এইফালে দেখিছেনে এইকেইটা যে দেখিছে বতাৰ নিচিনা সেইকেইটা হৈছে আপোনাৰ নগা থালি আৰু এইফালে আছে তেখেতলোকৰ হাত ধোৱা সুবিধা আৰু মই ভিডিঅ' কৰি থকা মানে মোৰ যিহেতু থালিখন আহি পায়েই গ'লহি আৰু আঞ্জাবোৰ দেখাত যে ইমান সোৱাদজনক হ'ব যেন লাগিছে নহয়নে এইফালে আছে আপোনাৰ গাহৰি মাংস অৰ্থাৎ বাঁহৰ গাজ দি বনোৱা গাহৰি মাংস আৰু এইফালে আছে আপোনাৰ ব্ৰইলাৰ মাংস আৰু লগতে তেখেতলোকে দিছে এইফালে সাৰ দিয়া মাটিদাইল আপোনালোকে সাৰ দিয়া মাটি দাইল খাই কোনে কোনে ভাল পায় কমেণ্টত কিন্তু জনাব নাপাহৰিব দেই আৰু এইফালে ৰঙালাও আলু চয়াবিনৰ এখন ভাজি আৰু এইফালে হৈছে প্লেইন দালি তেখেতলোকে দালিৰ লগত এটা শুকান জলকীয়া দিছে যিটো মই বহুত বেছি ভাল পাওঁ গতিকে দেৰি নকৰি মই এতিয়া থালিখন টেষ্ট কৰিম বুলি ভাবিছোঁ আৰু তেখেতলোকে থালিখনৰ লগত মুঠ আঠটা আইটেম দিছে মানে আঠবিধ ব্যঞ্জনে ভৰপূৰ এইখন হৈছে এখন অসমীয়া থালি গতিকে মই এটা এটাকৈ এতিয়া গোটেইকেইটা ব্যঞ্জনৰ সোৱাদ ল'ম আৰু সোৱাদটো কেনেকুৱা হৈছে আপোনালোকক জনাম প্ৰথমতে মই এতিয়া সোৱাদ ল'ম বুলি ভাবিছোঁ যিটো ব্ৰইলাৰ মাংসৰ আঞ্জা আছিলে সেই আঞ্জাৰ সেই আঞ্জাৰ সোৱাদটো সঁচাকৈ বহুত বেছি ভাল হৈছিলে দেই মানে মাংসটো তেখেতলোকে মছলা একেবাৰে কম পৰিমাণে ব্যৱহাৰ কৰিছে সেই গতিকে মাংসৰ সোৱাদটো বহুত বেছি ভাল হৈছিলে আৰু মই এতিয়া নেক্সট টেষ্ট কৰিম বুলি ভাবিছোঁ তেখেতলোকৰ থালিখনৰ লগত দিয়া যিটো আলুগুটি পিটিকা আছিলে সেই পিটিকাটো কিয়নো তেখেতলোকে আলুগুটি পিটিকাটো একেবাৰে মানে প্লেইনকৈ বনাইছে বহুত ৰেষ্টুৰেণ্টত আপোনাৰ আলুগুটি পিটিকাৰ লগত কিছুমানে মছলাও ব্যৱহাৰ কৰে তেখেতলোকে অকল আলুগুটি পিঁয়াজ আৰু তে নিমখ তেল দি পিনি পিটিকাটো বনাইছে আৰু এতিয়া এইটো দেখিছিলে এইটো হৈছে মেইন মানে গাহৰি মাংস গাহৰি আপোনাৰ খৰিচা দিয়া গাহৰি মাংস আৰু ইয়াৰ সোৱাদটো যে বহুত বেছি ভাল হৈছিলে গতিকে প্লেটখনৰ লগত দিয়া সকলোকেইটা আইটেম মই টেষ্ট কৰিলোঁ আৰু সকলোকেইটা সোৱাদতে বহুত বেছি ভাল পালোঁ আপোনালোকে হয়তো ক'ব পাৰে আপুনি হোটেলতে টেষ্ট কৰি খোৱাতো ইমান ভাল পায়নে যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ প্ৰথমৰ পৰা শেষলৈকে চাই তেতিয়াহ'লে নিশ্চয় গম পাবই মই হোটেলখন যিখনত মানে যিটো বস্তু খাই বেয়া পাইছোঁ সেইটো বেয়া পাইছোঁ বুলিয়েই ৰিভিউ দিওঁ আৰু যিটো ভাল পাইছোঁ ভাল পাইছোঁ বুলিয়ে কওঁ এইখন হোটেলত বেয়া পাইছোঁ বুলি ক'ব লগা যিহেতু এটাও মানে ভাজি হওক দালি হওক একো নাছিলেই সেই গতিকে মই আপোনালোকক ক'ম যে এই হোটেলখনত দিয়া প্ৰত্যেকটো বস্তু খাবলৈ বহুত বেছি সোৱাদযুক্ত আছিলে গতিকে আপোনালোক যিসকলে গাহৰি খাই ভাল পায় মেইনকৈ আপোনালোকে ইয়াত আহি গাহৰি মাংসৰ জুতি ল'ব মানে বইল গাহৰিচা দি সেইটো জুতি ল'ব নিশ্চয় বহুত বেছি ভাল পাওঁ আৰু লগতে আপোনালোকে ইয়াত যিখন নগাথালি নগাথালিৰো জুতি লওঁ ভাবিলে ল'ব পাৰে আৰু দেখিছেনে এইফালে বাইদেউহঁতে নগাথালিবোৰ ধুনীয়াকৈ সজাই ৰাখিছে আৰু মই আজি পূৰা প্লেট চুচি ভাত খাইছোঁ মানে এটা ভাতো নষ্ট কৰা নাই খাবলৈ যিহেতু বহুত বেছি ভাল হৈছিলে আপোনালোকে নিশ্চয় গম পাইছেই মানে যিহেতু বাতিত একো বস্তু এৰাই নাই সেই গতিকে নিশ্চয় অকণমানলৈ অনুমান কৰিব পাৰিছে ইয়াৰ সতটো কিমান ভাল আৰু শেষত টিপিছ টেঙা খাই পিনি আজিৰ ভিডিঅ'টো সিমানেই সমাপ্ত কৰিম বুলি ভাবিছিলোঁ আৰু শেষত ভাবিলোঁ যে আপোনালোকক ইমানবোৰ দেখালোঁ বাইদেউহঁতৰ সৰু পাকঘৰতো নেদেখুৱাকৈ কিদৰে থাকোঁ সেইফালে দেখিছেনে এয়া হৈছে বাইদেউ খৰিচা দিছে বনোৱা গাহৰি মাংস আৰু লগতে এইফালে আছে আপোনাৰ যিটো মানে আমাৰ আছামিজ ষ্টাইলত বনোৱা গাহৰি মাংস লগতে আপোনালোকে বাইদেউহঁতে যিবোৰ মানে আইটেম আমাক খাব দিছিলে সেই আইটেমবোৰ যথেষ্ট পৰিপাটিকে সুন্দৰকৈ এইদৰে ঢাকি ৰাখিছে আৰু মই যে খাই ভাল পাইছিলোঁ বুলি কৈছিলোঁ সাৰ দিয়া মাটি দাইলটো সেইটো আইটেমটো মানে শেষেই হ'ল আৰু এইফালে হৈছে বেঙেনা আলুগুটি ভাজি লগতে এইফালে আছে দাইল আৰু ইয়াত আছে বাইদেউহঁতে যিবোৰ ভাত আমাক দিয়ে ভাতবোৰ এইদৰে ধুনীয়াকৈ বনাই ৰাখি থৈছে আৰু এইফালে দেখিছেনে এয়া হৈছে আপোনাৰ লোকেল চিকেন আৰু এইফালে এয়া হৈছে ফ্ৰাই মাছ মানে যদি আপোনালোকে জোল মাছো খাব বিচাৰে তেতিয়াহ'লে লোকেল টেঙা দিয়া মাছৰ জোল আপোনালোকে ইয়াত পাই যাব আৰু এয়া বাইদেউহঁতে এক্সট্ৰাকৈ মানে পাছত বনাবৰ বাবে মাংসবোৰ ফ্ৰাই কৰি ৰাখিছে গতিকে আজিৰ ভিডিঅ'টো আৰু বহুত বেছি দীঘলীয়াও নকৰোঁ বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব নাপাহৰিবচোন আৰু আপোনালোকে মোৰ এই চেনেলটোৰ পৰা কেনেকুৱা কেনেকুৱা ধৰণৰ ভিডিঅ' আশা কৰি সেইটো পাৰিলে কমেণ্টত জনাই দিব আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়াও নকৰোঁ বুলি ভাবিছোঁ কিয়নো খাই মেলি হৈয়ে গ'ল গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ বাইদেউতো যিহেতু কাষ্টমাৰৰ লগত ব্যস্ত হৈ আছে গতিকে আজিলৈ আহিলোঁ বাই